বিজেপিত ভোট দিবলৈ অতুল বৰাক আহ্বান মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ। বোকাখাট সমষ্টিৰ সন্মানীয় বিধায়ক অতুল বৰা ডাঙৰীয়াক অনুৰোধ কৰিম, আপুনিও আপোনাৰ নিজৰ ভোটটো বিজেপিক দিব। অগপত ভোট দিবলৈ মন্ত্রী হিমন্ত বিশ্ব শর্মাক আহ্বান জনালে অতুল বৰাই। হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াও অসম গণ পৰিষদক ভোটটো দিব। বোকাখাট সমষ্টিত পঞ্চায়ত নিৰ্বাচনৰ প্ৰচাৰ চলাবলৈ গৈ সমষ্টিৰ বিধায়ক অতুল বৰাক বিজেপিত ভোট দিবলৈ আহ্বান জনাইছিল মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। আৰু ভোট দিবলৈ আহ্বান জনাই মন্ত্ৰীগৰাকীয়ে কৈছিল, বিজেপি শক্তিশালী হৈ থাকিলেহে ভৱিষ্যত আছে অগপৰ লগতে অতুল বৰাৰ। বোকাখাট সমষ্টিৰ সন্মানীয় বিধায়ক অতুল বৰা ডাঙৰীয়াক অনুৰোধ কৰিম, আপুনিও আপোনাৰ নিজৰ ভোটটো বিজেপিক দিব, কাৰণ বিজেপি শক্তিশালী হৈ থাকিলেহে আপুনি ভৱিষ্যতে বিধায়ক হ'ব পাৰিব, মন্ত্ৰী হ'ব পাৰিব, নহলে বদৰুদ্দিন আজমলে কাকো মন্ত্ৰী বিধায়ক হৈ থাকিব নিদিয়ে। ইপিনে মন্ত্রী হিমন্ত বিশ্ব শর্মাৰ এনে আহ্বানৰ পিছত মন্ত্রী শর্মাকো অগপত ভোট দিবলৈ আহ্বান জনালে অগপ সভাপতি অতুল বৰাই। মন্ত্রী ডক্টৰ শর্মাৰ লগতে জালুকবাৰী সমষ্টিৰ কর্মীকো অগপতে ভোট দিবলৈ আহ্বান অতুল বৰাৰ। যিসকল কর্মী আছে সেই কর্মীসকলো এজিপিত ভোট দিয়ক আৰু হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াও অসম গণ পৰিষদক ভোটটো দিয়ক। ইপিনে মন্ত্রী হিমন্ত বিশ্ব শর্মায় বিজেপি থাকিলেহে অতুল বৰাৰ ভৱিষ্যত আছে বুলি কোৱা মন্তব্য সম্পৰ্কত অতুল বৰাৰ প্ৰতিক্ৰিয়া, তেওঁৰ বাবে হেনো ৰাইজেই সৰ্বস্ব। বুকুচাত আমি কোনেও কাকো উঠাই কলকো নিব নোৱাৰো, ৰাইজে বুকুচাত উঠাই, ৰাইজেই সৰ্বস্ব। ইজনে সিজনক এইদৰে নিজৰ দলত ভোট দিবলৈ আহ্বান জনোৱাৰ সময়তে অতুল বৰাই এবাৰ টাৰ্গেট কৰিলে বিজেপি নেতাক। অসমত এতিয়া স্বয়ম্ভু লাচিত বৰফুকন ওলাইছে আৰু এইসকল স্বয়ম্ভু লাচিত বৰফুকনে হিন্দু বাংলাদেশীতকৈ অসমীয়া জাতিক কেতিয়াও ডাঙৰ বুলি নাভাবে। শৰাইঘাটত লাচিতে কি কৰিছিলে, দেশতকৈ মোমাই ডাঙৰ নহয় বুলি মোমায়েকক কাটিছিল। কিন্তু আজিৰ যিসকল স্বয়ম্ভু লাচিত আছে সেইসকলে তেওঁলোকে ক'ব বিচাৰে যে হিন্দু বাংলাদেশীতকৈ অসমীয়া জাতি তেওঁলোকৰ দৃষ্টিত ডাঙৰ নহয়, নহ'লেনো এনেকুৱা ধৰণৰ উদ্ভৱ কথা কোৱাৰ তেওঁলোকৰ দুঃসাহস ক'ৰ পৰা হ'ল। কিন্তু আজিৰ যিসকল স্বয়ম্ভূ লাচিত আছে সেইসকলে তেওঁলোকে ক'ব বিচাৰে যে হিন্দু বাংলাদেশীতকৈ অসমীয়া জাতি তেওঁলোকৰ দৃষ্টিত ডাঙৰ নহয়, নহ'লেনো এনেকুৱা ধৰণৰ উদ্ভৱ কথা কোৱাৰ তেওঁলোকৰ দুঃসাহস ক'ৰ পৰা হ'ল। আৰু এতিয়া এইদৰেই সমালোচনাৰ আক্ৰমণ প্ৰতি আক্ৰমণৰে চলি আছে পঞ্চায়ত নিৰ্বাচনৰ প্ৰচাৰ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।